নমস্কাৰ বন্ধু বান্ধৱী অকল পুনৰ এটা খেলৰ ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ আৰু ৰাতিপুৱা ৰাতিপুৱা মাৰখন দৌৰ হ'ল ল'ৰা ছোৱালী ত' ফাৰ্ষ্ট ল'ৰা হ'ল তাৰপিছত ছোৱালী হ'ল পূৰা আমাৰ এই এৰাউণ্ড এপাক দিলে তো আগততো দুপাক দিয়ে এবাৰ এপাক দিছে পূৰা দৌৰি কৰি পূৰা ভাগৰ লগা কাৰণে পূৰা ভৰিয়াত চৰিয়াত ধুই আহিলোঁ আৰু দৌৰাব অলপ সময় হ'ল কাৰণ সাতটামান বাজিতে দৌৰ খেল পাতিছিলোঁ আৰু এতিয়া ইয়াত কামবিলাক চব কৰা হৈ গ'ল আৰু এতিয়া যাব এই স্কুললৈ স্কুলত খেল ধেমালি পাতিবগৈ আকৌ তো ব'লক সেইতেন তালৈ যাম মানে আজি ভিডিঅ'টো চাগৈ যুঁজ নাপাবই চাগৈ মানে এপাক দৌৰি কৰি আহি আগত দুপাক দৌৰিছোঁ বাৰু এইবাৰ এপাক দৌতে বেছি ভাগৰ লাগিলে কাৰণ এপাকত অলপ স্পীড দিয়া গ'ল যে সেইকাৰণে বেছি ভাগৰ লগা কাৰণে কথা ক'ব মন যোৱা নাই কিন্তু ভিডিঅ'টো বনাবই লাগিব তো ব'লক যিখিনি পাৰোঁ আপোনালোকক সকলোবোৰ দেখাই যেতিয়া ৰাতিপুৱা মাৰ্থন দৌৰ আৰম্ভ হৈছিলে মই দৌৰা প্লেইনে নাছিলে তো মানে তৎক্ষণাত দৌৰি দিলোঁ সেইকাৰণে ভিডিঅ' চিডিঅ' বনাই নাথাকিলোঁ আৰু তো নহ'লে আপোনালোকক তাকো দেখালোঁহেঁতেন এতিয়া স্কুল ঘৰলৈ যামগৈ বেছি প্ৰব্লেম হোৱাৰ কাৰণে মানে মই এই পেণ্টটো পিন্ধিহে দৌৰিলোঁ ভাবিছিলোঁ পাৰিম বুলি কিন্তু নোৱাৰিলোঁগৈ বিৰাট মানে ভাগৰ লাগিছে আৰু মই দৌৰত কেই নম্বৰত আহিলোঁ আপোনালোকক নকওঁ বাৰু মানে মোৰ এইটো দৌৰত অহা মানে ফাৰ্ষ্ট ছেকেণ্ড হোৱা কোনো কথাই নাই মানে যেনে তেনে হ'লেও নামঘৰ বাটটো আহি পাব লাগে বা এপাকেই হওক দুপাকেই হওক বা তিনিপাকে হওক আকৌ যেন সেইখিনি জেগাত আহি পালেই হ'ল ত' সেইটো ভাবিয়ে মানে মই দৌৰোঁ তো এইবাৰহঁতে তিনিবছৰ হ'ল মানে একেবাৰে ওৱান বি ওৱান দৌৰি থকা তো সেইকাৰণে ভাল লাগে আৰু বাকী ফাৰ্ষ্ট ছেকেণ্ড বা পিছৰ কথা দৌৰি থাকি ভাল লাগে মানে এতিয়া আহি পালোহি গাঁৱৰে স্কুলখনলৈ সেই স্কুলখনৰ ভিতৰত ৰচনা প্ৰতিযোগিতা হৈ আছে আৰু হৈ থাকক দিয়ক সেইফালে পৰীক্ষা আৰু ভিতৰত কেমেৰা উলিয়াই নাথাকোঁ আৰু আকৌ কেমেৰা উলিয়াই থাকিলে সিহঁতে নিলিখিবই পায় মাহখন দৌৰ আৰু ৰচনা প্ৰতিযোগিতাৰ পাছত আৰু একো খেল ধেমালি নহ'ল ঘৰলৈ আহিলোঁ বৰষুণো পৰিলে আৰু এতিয়ান হ'ব প্ৰাইচ বিতৰণ তো নামঘৰত ধুনীয়াকৈ সজাই মেলি ৰাখিছে তো এতিয়া প্ৰাইচ বিতৰণ হ'ব আৰু মানে বহাগী বিদায় নিচিনাও অলপমান মানে বিহু চিহু হ'ব মানে তো ধুনীয়াকৈ সজাই কৰি থৈছে তো ব'লক আপোনালোকক দেখামগৈ ইয়াৰ বাকী কি কি অনুষ্ঠিত কৰা হ'ব তো সকলোবোৰ দেখাম এদিন এইফালে ধুনীয়াকৈ পুৰস্কাৰবিলাক আনি থৈছে তো অলপ পাছত প্ৰাইজ বিতৰণ হ'ব আৰু এতিয়া টাইম হ'ল তিনিটা ঊনত্ৰিছ আৰু এইফালে পূৰা আহতৰ দানিও ৰুই থৈছে এইবাৰ নতুন মানে প্ৰথমবাৰ আৰু আৰু সেইফালে এতিয়া গোটেইখিনি ফ্ৰী ফায়াৰ খেলি আছে এইটো চাচা আৰু এইফালে এতিয়া সজাই আছে আৰু এতিয়া ধুনীয়াকৈ বেলেগ মানুহ পঢ়িব পাৰো এতিয়া অলপমান পঢ়ি ফিল্ডটো লৈ থওঁ এতিয়া নাই আছে এখনমান গাঁৱত মানে এতিয়া লাহে লাহে মানুহবিলাক অহা ষ্টাৰ্ট হৈছে তো আইসকল আহি গ'ল আৰু সেইফালে নাচনীবিলাকো আহিছে যিহেতু ইয়াত মানে বিহু হ'ব এতিয়া নামঘৰৰ পৰা ঘৰলৈ আহিছিলোঁ মানে মোবাইলটো চাৰ্জ নাছিলে দিনটো মোবাইলটো এনেই ঘৰত থৈ দিছিলোঁ চাৰ্জত দি থোৱা চাৰ্জ অলপমান হৈ থাকে তো এতিয়া অলপ সময় চাৰ্জ দিলোঁ তো এতিয়া নাখাওক গোৱাচোন নামঘৰলৈ ত' মানুহ পূৰা ভৰ্তি হৈ গ'ল ফিল্ডত মোবাইলটো লৈ আহোঁ মানে সেইফালে বিহু নাচনীবিলাকে পূৰা নাচা আৰম্ভ কৰি দিলে আৰু গোটেইবিলাক গাঁৱৰ মানুহ এতিয়া ওলাই আহিছে আৰু সেইফালে নাচনীবিলাকে নাচি আছে অলপমান চাই লওক আপোনালোকে সেইফালে এতিয়াত সাৱধান অনুষ্ঠান হৈ আছে আৰু আপোনালোকক মানে গানবিলাক ভালদৰে দেখুৱাই নাই দিয়ক যিহেতু কপিৰেট লাগিব পায় সেইকাৰণে অলপমান ফাৰ্ষ্ট চলাই দিছোঁ এতিয়া কাৰ্যসূচী হৈছে কবিতা আপৃত্তি কৰা আৰু কবিতা আপৃত্তি কৰা লাইনটো চাওকচোন কিমান দীঘল আমাৰ দিনত ইমান হোৱাই নাছিল আৰু এতিয়া চাওক কিমান দীঘল লাইন হৈ গ'ল

ইয়াৰ পাছৰ কাৰ্যসূচী আছিলে ভেকচিন প্ৰতিযোগিতাৰ আগত ভেকচিন প্ৰতিযোগিতাত বহুত মানুহ হয় কিন্তু আজিকালি সিমান নাই বাৰু দুজনে ওলাল ত' দুটা গোপ ওলাল তো আপোনালোকক দেখাবলৈ নোৱাৰিলোঁ বেছি দীঘল হ'ব বুলি তো তেওঁ অলপ অলপকৈ দেখাই দিছোঁ আৰু আপোনালোকক

Tchau, <laughs>

আছে বৌ বহুতবিলাক মানুহ যোনে যোনে পুৰস্কাৰ পাব তেওঁলোক ৰখিছে যোনে যোনে নাপায় তেওঁলোক বা গ'লগৈ সেইফালে এতিয়া মাৰ্থন দৰ পাইজ বিতৰণ কৰি আছে মই আপোনালোকক দেখাবলৈ নোৱাৰিলোঁ দিয়ক এইখিনি সময়তে মানে মোৰ মোবাইলৰ চাৰ্জেই খতম হৈ গ'ল এতিয়া নামঘৰৰ পৰা গুচি আহিলোঁ চব শেষ হৈ গ'ল চববিলাক মানুহ গুচি গ'ল আৰু এতিয়ান যাব মানে হুঁচৰি গাবলৈ যিহেতু সিটো চকুৰ মানুহখিনি ৰখি গৈছিলে ন যোৱাকালৈ আজি মানে সেই মানুহকেইঘৰত হুঁচৰি গাবলৈ যাম তো ধুনীয়াকৈ ময়ো ওলাই গ'লোঁ বাকী মানুহবিলাক চব গ'লেই মোৰ মানে অহা অলপমান দেৰি হ'ল তো দিয়ক সেই পুৰস্কাৰতে এতিয়া আহিছিলোঁ তো এঘাৰ নম্বৰত আহিছিলোঁ এই মেডেল পাত দিছে আগত গেঞ্জি দিছিলে গেঞ্জিটো দিলে পিন্ধি থাকিব পাৰি তো মেডেল পাত দিছে ঘৰত সজাই থ'ব লাগিব এতিয়া আৰু মানে গেঞ্জিটো দিলে মানে জাগে জাগে দেখাই দিব পাৰোঁ ন বোলে দৌৰি পাইছোঁ বুলি তো মেডেল পাত এতিয়া ঘৰত পৰিহে থাকিব তো দিয়ক যদি ভিডিঅ'টো ইমানখিনিলে চাই ভাল পালে তেন্তে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইবটো কৰি দিব লগ পাইছোঁ অন্য এটা ভিডিঅ' লৈ আজিলৈকে বাবা